কিছুমান ডাঙৰ চেঞ্জেছ হ'বলৈ গৈ আছে মেট্ৰিক পৰীক্ষাত যোৱা বিছ বছৰতো ইমান চেঞ্জেছ হোৱা নাছিলে যিমান চেঞ্জেছ চেৱাই দুহেজাৰ বাইছৰ পৰা দুহেজাৰ চৌবিছৰ ভিতৰলৈ কৰিছে লাগিলে তোমালোকে এই নিউজ আৰ্টিকেলটোৱে চাই লোৱা মেট্ৰিকত নাথাকিব ডিভিজনৰ ব্যৱস্থা কেৱল থাকিব পাছ আৰু ফেইলৰ ব্যৱস্থা এই ভাইৰেল আৰ্টিকেলখন দেখি মইতো ভাবিছিলোঁ এইটো ফেক হয় বুলি কিন্তু পিছত গম পালোঁ এইটো ফেক নহয় এইটো ৰিয়েল হয় ত' আজিৰ ভিডিঅ'টোত আমি তাকে ডিছকাছ কৰিম তো এইখন চোৱা তোমালোকে আৰ্টিকেলখন এইখন তোমালোকে নিজে পঢ়ি চাব পৰা ইয়াত বহুত ডাঙৰ কিছুমান মেজাৰ চেঞ্জেছৰ কথাও কোৱা হৈছে ৰণোজ পেগু ছাৰে তিনিদিনীয়া কৰ্মশালাত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা আগবঢ়াইছে তো ইয়াত আৰ্টিকেলত তোমালোকে প্ৰথমখিনি পঢ়ি চালে গম পাবা যে ছেবাক চিবিএছৰ দৰে কৰিবলৈ চেষ্টা কৰি আছে আৰু সেইটো ৰণোজ পেগু ছাৰে নিজে কৈছে আৰু তোমালোকে আগতে মই দিয়া ন'টিছখনো চাইছিলা যদি গম পাইছা চাগে কেনেকুৱা চেঞ্জেছ হৈছে আৰু এই চেইঞ্জেছখিনি এইকাৰণে কৰা হৈছে যাতে আমাৰ ষ্টুডেণ্টছখিনি পিছলৈ গৈ নেশ্যনেল এণ্ট্ৰেন্স এক্সামবিলাকত ভাল পাৰফৰ্ম কৰিব পাৰে আৰু তোমালোকেও ন'টিছ কৰিছা যে বস্তুবিলাক এতিয়া এম চি কিউ বেছ হৈ গৈছে আৰু ক্লাছ টেনৰ লেভেলতে এতিয়া কেনেকুৱা কুৱেশ্যন আহি আছে ত' সেইটো বাৰু আমি জানো ইমান ডাঙৰ কথা নহয় কিন্তু তাৰ পিছত তোমালোকে যদি পঢ়ি যোৱা গম পাবা যে ডিভিজন আঁতৰাই দিয়াৰ কথা কোৱা হৈছে মেট্ৰিকত আৰু ডিভিজন নাথাকিব থাকিব মাথো পাছ আৰু ফেইল আৰু নিজৰ নাম্বাৰখিনি তুমি নিজেহে চাব পাৰিবা ৰিজাল্টটো ৰাজহুৱা নহ'ব তোমালোকে নিজে প্ৰাইভেটলিহে গম পাবা তোমালোকে কিমান নাম্বাৰ পাইছা তো এতিয়া কি হয় যদি কোনোবাই ৰোল নাম্বাৰটো জানে এজনে আনজনৰ ৰিজাল্টটো চাব পাৰে কিন্তু পিছৰ পৰা এনেকুৱা নহ'ব আৰু ৰিজাল্টটো এটা প্ৰাইভেট বস্তু হ'ব আৰু সেইটো বেলেগে চাব নোৱাৰিব ৰাজহুৱা নহ'ব ৰিজাল্টটো তো ইয়াত এটা কথা ভালে হৈছে তোমালোকে চাগে ভালে পাইছা যে ৰিলেটিভছবিলাকৰ পৰা তোমালোক বাছি যাবগৈ কিন্তু এই ডিভিজন নাইকা কৰি দিয়া কথাটো যে বহুত আচৰিত চেবাই যে এনেকুৱা কৰিব লৈছে কিন্তু এইটো তোমালোকে চিন্তা কৰিব নালাগে কাৰণ ইয়াত দিয়া কথাখিনিত লিখা আছে যে এইটো অদূৰ ভৱিষ্যতত মানে প্ৰেজেণ্টৰ কাৰণে নহয় এই ছেকেণ্ড নম্বৰ পইণ্টটো এতিয়ালৈ ইমপ্লিমেণ্ট হোৱা নাই যেতিয়া হ'ব তোমালোকে গম পাই যাবা তো এইটো ফিউচাৰৰ কাৰণেহে তো হয়তো তোমালোকৰ এতিয়াও থাকিবই ডিভিজন ছিষ্টেমটো থাকিবই ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন তো সেইটো তোমালোকে ইমান চিন্তা কৰিব নালাগে ত' অভাৰঅল আমি কি বুজিলোঁ এই চেঞ্জেছবিলাক যে হৈ আছে এইটো এইকাৰণে হৈ আছে যাতে তোমালোকে নীট বা জে ডাব্লি ই এনেকুৱা নিচিনা এক্সামবিলাকত ভাল পাৰফৰ্ম কৰিব পৰা কিন্তু এয়া কৰিব যায় মেট্ৰিকৰ যি এটা ইউনিকনেছ সেইটো নাইকিয়া হৈ যাবগৈ ইয়াত তোমালোকেতো আগতে জানিছিলা যে ৰেংকো দিয়া হয় কোনোবা ফাৰ্ষ্ট পজিশ্যন পায় ছেকেণ্ড পায় তো সেইবোৰ আগতেতো বহুত থাকে কিন্তু এইবাৰ তোমালোকে নিজে চাব পৰা মাত্ৰ তিনিটামানহে পজিশ্যন দিয়া হৈছে তো আহাৰলৈ সেইটোও দিয়ে নে নাই ঠিক নাই তো এইটো মানুহ লৈ ডিপেণ্ড কৰে কিছুমানে এইটো ভাল বুলি ক'ব কিছুমানে বেয়া বুলি ক'ব তো তোমালোকে কেনেকুৱা পাইছা কমেণ্ট ছেকশ্যনত জনাবা আৰু লগৰবোৰৰ মাজত শ্বেয়াৰ কৰিবা যিমান পাৰা কাৰণ এইটো এটা ইম্পৰ্টেণ্ট আপডেট হয় তো ইমানে আছিলে আজিৰ এই ভিডিঅ'টোত ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা